পিআরসি সার্টিফিকেট আপোনালোকে অস্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ কেনেকৈ বনাব পাৰিব যদি আপুনি পিআরসি অস্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ বনাব বিচাৰে পিআরসি সাৰ্টিফিকেট তেন্তে আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব এই ভিডিঅ'ত মই আপোনালোকক দেখাম যে আপোনালোকে পিআরসি কেনেকৈ বনাব পাৰিব আপোনাৰ মোবাইলৰ জৰিয়তে আপুনি ঘৰতে বহি কতো নোযোৱাকৈ আপোনালোকে পিআরসি সাৰ্টিফিকেট কেনেকৈ বনাব পাৰিব সম্পূৰ্ণ প্ৰচেছখিনি মই আপোনালোকক এই ভিডিঅ'ত ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আৰু জনাই দিম আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব যাতে এই ভিডিঅ' চাই আপোনালোকে পিআরসি খন বনাব পাৰে আৰু লগে লগে আপোনালোকে ডাউনলোড কৰিব পাৰে সো ফ্ৰেণ্ডছ আজিৰ মূল ভিডিঅ'টো আৰম্ভ কৰিছো আশা কৰিছো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব প্ৰথম ভিডিঅ'ৰ ডেসক্ৰিপচনত এটা লিংক দিছো লিংকত ক্লিক কৰি আপুনি ডাইৰেক্ট টু পেজলৈ আহিব পাৰিব অহাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব প্ৰথম আপুনি চাব পাৰিব ইয়াত দিছে এপ্লিকেশন ফৰ্ম ফৰ পাৰ্মানেন্ট ৰেসিডেন্স সাৰ্টিফিকেট ফৰ হাইয়াৰ এডুকেশ্যন দি আছে ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে এতিয়া আপুনি চাব পাৰিব ইয়াত দিছে এপ্লাই আপুনি এপ্লাইত ক্লিক কৰিব এপ্লাইত ক্লিক কৰাৰ পাছত আপুনি ওয়েট কৰিব প্ৰথম আপুনি চাব পাৰিব ইয়াত দিছে সিটিজেন পিএফসি সিএসসি আৰু দি আছে অফিচিয়াল যদি আপুনি এই তিনিটা গ্ৰুপৰ হয় তেন্তে আপোনাৰ আইডি পাছটো এন্টাৰ কৰি আপুনি লগইন কৰিব পাৰিব আৰু যদি আপুনি এই তিনিটা গ্ৰুপৰ নহয় তেন্তে আপুনি তলত আহিব ইয়াত দিছে লগইন ৰেজিষ্ট্ৰেচন ইয়াত আপুনি ক্লিক কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব প্ৰথম আপুনি চাব পাৰিব ইয়াত ইউজাৰ নেম আৰু পাছৱৰ্ড ইয়াত আপুনি ইউজাৰ নেম আৰু পাছৱৰ্ডটো বনাব লাগিব যদি আপোনাৰ আগতে বনোৱা আছে তেন্তে আপুনি আপোনাৰ ইউজাৰ নেম আৰু পাছৱৰ্ডটো এন্টাৰ কৰি আপুনি সৰু বক্সত টিক কৰি আপুনি সাইন ইন কৰিব পাৰিব আৰু যদি আপুনি নতুনকৈ হয় তেন্তে ইয়াত দিছে নিউ ইউজাৰ ইয়াত আপুনি ক্লিক কৰিব ইয়াৰ পাছত আপুনি চাব পাৰিব ইয়াত প্ৰথম দিছে মোবাইল নম্বৰ ইয়াত আপোনাৰ মোবাইল নম্বৰটো এন্টাৰ কৰিব পাছত আপুনি জেনাৰেট ওটিপিত ক্লিক কৰিব জেনাৰেট ওটিপিত ক্লিক কৰাৰ পাছত আপুনি ওয়েট কৰিব তাৰ পাছত আপোনাৰ মোবাইল ফোনত ওটিপি আহিব সেইটো ইয়াত এন্টাৰ কৰিব ইয়াৰ পাছত দিছে ভেৰিফাই ওটিপি আপুনি ভেৰিফাই ওটিপিত ক্লিক কৰিব তাৰ পাছত দিছে গিভ ইট নেম ইয়াত আপোনাৰ নামটো লিখিব ইউজাৰ নেম ইয়াত ৰাখিব পাছৱৰ্ডটো ইয়াত ৰাখিব ইয়াৰ পাছত তলত আহিব ইয়াত আপুনি আপোনাৰ কনফাৰ্ম কৰিব পাছৱৰ্ডটো আকৌ ওপৰৰ পাছৱৰ্ডটো তলৰ বক্সত এন্টাৰ কৰিব ইয়াৰ পাছত দিছে জেন্ডাৰ ইয়াত ক্লিক কৰি আপুনি যদি পুৰুষ হয় তেন্তে আপুনি প্ৰথম অপচন সিলেক্ট কৰিব মহিলা হলে দ্বিতীয় অপচন সিলেক্ট কৰিব তাৰ পাছত দিছে ডেট অফ বাৰ্থ এই তিনিটা বক্সত আপোনাৰ জন্ম তাৰিখ লিখিব পাছত দিছে পাৰ্সোনাল মেছেজ আপুনি এইটো পৰ্টেলত লগইন কৰাৰ পাছত আপোনাৰ সন্মুখত এটা মেছেজ ফ্লেশ হ'ব সেইকাৰণে ইয়াত আপুনি পাৰ্সোনাল মেছেজত আপোনাৰ নামটো লিখিলে হ'ব বা আপুনি যিকোনো এটা লিখিব পাৰে তাৰ পাছত আপুনি তলত আহিব ইয়াত দিছে এটা সিকিউৰিটি অংক এই অংকটো আপুনি শুদ্ধ আনসাৰ উলিয়াই এইটো বক্সত এন্টাৰ কৰিব তাৰ পাছত দিছে এই সৰু বক্স এই বক্সত আপুনি একচেপ্টত টিক কৰিব পাছত দিছে সাইন আপ আপুনি সাইন আপত ক্লিক কৰিব ইয়াৰ পাছত আপোনাৰ ইউজাৰ নেম আৰু পাছৱৰ্ডটো ক্ৰিয়েট সাকসেসফুল হৈ যাব এতিয়া আপুনি ইয়াৰ পৰা বেক আহিব বেক আকৌ ইয়ালৈ অহাৰ পাছত ইয়াত দিছে ইউজাৰ নেম প্ৰথম আপোনাৰ ইউজাৰ নেমটো এন্টাৰ কৰিব পাছৱৰ্ডটো ইয়াত এন্টাৰ কৰিব পাছত আপুনি সৰু বক্সত টিক কৰিব ইয়াৰ পাছত সাইন ইনত ক্লিক কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব যদি আপোনাৰ ডকুমেন্টছ খিনি ডিজিলকাৰৰ লগত লিংক আছে তেন্তে আপুনি প্ৰচিডত ক্লিক কৰিব আৰু যদি লিংক নাই তেন্তে আপুনি এস্কেপ নাওত ক্লিক কৰিব ইয়াৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব আপুনি চাব পাৰিব ইয়াত ফৰ্মখন খোল খাই গৈছে ইয়াত আপুনি চাব পাৰিব তাৰ পাছত আপুনি তলত আহিব ইয়াত আপুনি চাব পাৰিব ইয়াত দিছে দা সাৰ্টিফিকেট উইল বি ডেলিভাৰ্ড উইদিন 14 ডেজ অফ এপ্লিকেশন দিছে ইয়াত আপুনি মাত্ৰ 14 দিনৰ ভিতৰত আপুনি আপোনাৰ সাৰ্টিফিকেটখন লাভ কৰিব পাৰিব ইয়াত দিছে ইয়াত আপুনি চাব পাৰিব তাৰ পাছত আপুনি তলত আহিব অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত প্ৰথম দিছে ল্যাঙ্গুৱেজ অফ সাৰ্টিফিকেট আপোনাৰ সাৰ্টিফিকেটখনত আপুনি কোনটো ল্যাঙ্গুৱেজ ৰাখিব বিচাৰে ইয়াত ইংলিছ আছামিজ বেংগলী আৰু বড়ো দিছে ইয়াৰ পৰা আপুনি যিকোনো এটা ৰাখিব পাৰিব আপুনি ইংলিছত ৰাখিব পাছত দিছে এপ্লিকেণ্ট নেম ইয়াত প্ৰথম আপোনাৰ নামটো লিখিব দেউতাৰ নামটো ইয়াত লিখিব তাৰ পাছত আপোনাৰ মাৰ নামটো ইয়াত লিখিব মোবাইল নম্বৰটো ইয়াত আহিব পাছত আপুনি ইমেইল আইডি দিলে দিব পাৰে আৰু যদি নিদিয়ে তেন্তে একো নাই পাছত দিছে ডেট অফ বাৰ্থ ইয়াত আপোনাৰ জন্ম তাৰিখ লিখিব তাৰ পাছত তলত আহিব ইয়াত দিছে জেন্ডাৰ ইয়াত ক্লিক কৰি আপুনি যদি পুৰুষ হয় প্ৰথম অপচন সিলেক্ট কৰিব মহিলা হলে দ্বিতীয় অপচন সিলেক্ট কৰিব পাছত দিছে স্পৌজ নেম ইয়াত আপোনাৰ ওয়াইফৰ নামটো লিখিব পাৰে পাছত দিছে পাছপোৰ্ট নাম্বাৰ ইয়াত আপোনাৰ পাছপোৰ্ট নাম্বাৰ থাকিলে দিব আৰু যদি নাই তেন্তে এৰিব পাৰে পাছত দিছে পেন নাম্বাৰ আপুনি এটো এৰিব পাৰে ইয়াত আনসাৰ দিয়া নাই ইয়াৰ পাছত আপুনি এইখিনি এৰিব পাৰে ইয়াত আনসাৰ দিয়া নাই তাৰ পাছত ইয়াত আপুনি চাব পাৰিব ইয়াত দিছে ব্লেজ টাউন ইয়াত আপুনি আপোনাৰ গাঁৱৰ নামটো লিখিব পাছত দিছে মৌজা ইয়াত আপোনাৰ মৌজাৰ নামটো লিখিব পোষ্ট অফিচৰ নামটো ইয়াত লিখিব পিন কোডটো ইয়াত লিখিব পাছত দিছে কাউন্ট্ৰি ইণ্ডিয়া এনেকুৱা থাকিব পাছত দিছে ষ্টেট আসাম এনেকুৱা থাকিব পাছত দিছে ডিস্ট্ৰিক্ট ইয়াত ক্লিক কৰি আপোনাৰ ডিস্ট্ৰিক্টৰ নাম ইয়াৰ পৰা উলিয়াই আপুনি সিলেক্ট কৰিব ডিস্ট্ৰিক্টৰ নাম সিলেক্ট কৰাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত দিছে সাব ডিভিজন ইয়াত ক্লিক কৰি আপোনাৰ মহকুমাৰ নাম আপুনি সিলেক্ট কৰিব পাছত দিছে সাৰ্কল ইয়াত ক্লিক কৰি আপোনাৰ সাৰ্কল অফিচৰ নাম সিলেক্ট কৰিব তাৰ পাছত ইয়াত দিছে পুলিচ ষ্টেচন ইয়াত আপুনি ক্লিক কৰি আপোনাৰ থানাৰ নামটো আপুনি সিলেক্ট কৰিব পাছত আপুনি চাব পাৰিব ইয়াত দিছে পুলিচ ষ্টেচন কোড ইয়াত অটোমেটিকলি আহিব ইয়াত আপোনাৰ থানাৰ নামটো সিলেক্ট কৰাৰ পাছত অটোমেটিকলি আপোনাৰ পুলিচ ষ্টেচন কোডটো ইয়াত আহিব তাৰ পাছত আপুনি চাব পাৰিব ইয়াত দিছে ডিউৰেশ্যন অফ ষ্টে দিছে কিমান বছৰলৈকে আপুনি এই এড্ৰেছত আছে ইয়াত আপুনি লিখিব মাহ কিমান হৈছে ইয়াত আপুনি লিখিব যদি আপুনি একুৰেট নাজানে তেন্তে আপুনি আইডিয়াত লিখিলে হ'ব ইয়াৰ পাছত আপুনি তলত আহিব ইয়াত দিছে সেম এজ পাৰ্মানেন্ট এড্ৰেছ দিছে যদি আপুনি ওপৰৰ যিখিনি এড্ৰেছ আপুনি ফিল আপ কৰিছে সেইখিনি যদি আপোনাৰ পাৰ্মানেন্ট থাকে তেন্তে আপুনি চাব পাৰিব ইয়াত দিছে ইয়েছ আৰু নো আপুনি ইয়েছত টিক কৰিব ইয়েছত টিক কৰাৰ পাছত ওপৰৰ এড্ৰেছখিনি অটোমেটিকলি তলৰ বক্সত ফিল হৈ আহি যাব আপোনাক একো কৰিব নালাগে আৰু যদি আপোনাৰ মেইলিং এড্ৰেছ বেলেগ কিবা থাকে তেন্তে আপুনি নট টিক কৰিব তাৰ পাছত আপুনি এইখিনি মেনুৱেলি ফিল আপ কৰিব পাছত আপুনি তলত আহিব অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত দিছে ৰিজন ফৰ এপ্লিকেশন ফৰ পিআৰসি ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপুনি চাব পাৰিব ইয়াত দিছে হাইয়াৰ এডুকেশ্যন ইয়াত আপুনি এই অপচনটো সিলেক্ট কৰি ৰাখিব তাৰ পাছত আপুনি চাব পাৰিব ইয়াত দিছে শেহতীয়া শিক্ষা গ্ৰহণ কৰা অনুষ্ঠানৰ নাম দিছে ইয়াত আপুনি আপোনাৰ আগতে কোনখন স্কুলত আপুনি পঢ়িছিল সেই স্কুলখনৰ নাম ইয়াত লিখিব তাৰ পাছত আপুনি চাব পাৰিব ডু ইউ হেভ এনি ক্ৰিমিনেল ৰেকৰ্ড ক্ৰিমিনেল প্ৰচিডিং অফ ইউ অৰ ইউৰ ফেমিলি ইন এনি পাৰ্ট অফ দ্য কান্ট্ৰি দিছে ইয়াত আপুনি প্লেচ সিলেক্টত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত যদি আপোনাৰ কোনো ধৰণৰ ক্ৰিমিনেল ৰেকৰ্ড আছে তেন্তে ইয়েছ কৰিব বা আপোনাৰ পৰিয়ালৰ যদি কোনো সদস্যৰ ক্ৰিমিনেল ৰেকৰ্ড আছে তেন্তে আপুনি ইয়াত ইয়েছ কৰিব আৰু যদি নাই তেন্তে আপুনি নট ৰাখিব তাৰ পাছত আপুনি তলত আহিব অহাৰ পাছত এতিয়া আপুনি ডকুমেন্টছ খিনি আপোনাৰ আপলোড কৰিব লাগিব যেনে ইয়াত প্ৰথম দিছে কপি অফ দ্য বাৰ্থ সাৰ্টিফিকেট দিছে প্ৰথম আপুনি বাৰ্থ সাৰ্টিফিকেটখন আপলোড কৰিব লাগিব আৰু সেইখন কম্পিটেন্টৰ অথৰিটি সিগনেচাৰ টকা থাকিব লাগিব প্ৰথম আপুনি সিলেক্টত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত প্ৰথম অপচন
সিলেক্ট কৰিব তাৰ পাছত ব্ৰাউজাৰত ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰিব সেইখন আপোনালোকে পিডিএফত আপলোড কৰিব ইয়াত আপুনি চাব পাৰিব ইয়াত দিছে জেপিজি জেপিইজি পিএনজি দি আছে ইয়াত আপুনি পিডিএফতো কৰিব পাৰিব আপুনি 500 কেবিৰ ভিতৰত আপুনি একেটা ফৰ্মেটৰ মাজত যিকোনো এটা ফৰ্মেটত আপুনি আপলোড কৰিব লাগিব ইয়াত আপুনি যিসমূহ ডকুমেন্টছ আপলোড কৰিব ইয়াত পিডিএফও আছে ইয়াত আপুনি চাব পাৰিব তাৰ পাছত আপুনি চাব পাৰিব ইয়াত দিছে আপলোড ওৱান এড্ৰেছ প্ৰুফ ডকুমেন্টছ অফ সেলফ অৰ পেৰেণ্টছ দি আছে ইয়াত আপুনি আপোনাৰ যিকোনো এটা ডকুমেন্টছ আপুনি আপলোড কৰিব পাৰিব ইয়াত আপুনি চাব পাৰিব আধাৰ কাৰ্ড ভোটাৰ আইডি কাৰ্ড ৰেচন কাৰ্ড ইলেক্ট্ৰিচিটি বিল এলপিজি বিল পাছপোৰ্ট বেংক পাছবুক ইয়াৰ পৰা আপুনি যিকোনো এখন ডকুমেন্টছ আপলোড কৰিব পাৰিব আৰু যদি আপোনাৰ নাই তেতিয়া আপোনাৰ দেউতাৰ মা দেউতাৰ আপুনি আপলোড কৰিব পাৰিব আপুনি ব্ৰাউজাৰত ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপুনি 500 কেবিৰ ভিতৰত আপুনি আপলোড কৰিব তাৰ পাছত ইয়াত কোৱা হৈছে যে আপোনাৰ দেউতা নহলে আপোনাৰ গ্ৰাণ্ডফাদাৰৰ কোনো এখন ডকুমেন্টছ আপুনি আপলোড কৰিব লাগিব সেইখন আপোনাৰ মা দেউতা বা আপোনাৰ গ্ৰাণ্ডফাদাৰ 50 বছৰ নহলে 20 বছৰীয়া অসমীয়া অস্থায়ী বাসিন্দা হ'ব লাগিব ইয়াত কোৱা হৈছে ইয়াত আপুনি চাব পাৰিব তাৰ পাছত দিয়া সিলেক্ট ইয়াত ক্লিক কৰি আপুনি যিকোনো এখন ডকুমেন্টছ ইয়াৰ পৰা আপলোড কৰিব পাৰিব আপোনাৰ যদি মা দেউতাৰ ডকুমেন্টছ আপুনি আপলোড কৰে তেন্তে ইয়াত আপুনি 20 বছৰ এইটো সিলেক্ট কৰিব পাৰে আৰু যদি আপোনাৰ গ্ৰাণ্ডফাদাৰৰ বা মাদাৰৰ যদি আপুনি ডকুমেন্টছ আপলোড কৰিব বিচাৰে তেন্তে ইয়াত ক্লিক কৰি আপুনি প্ৰথম অপচনটো সিলেক্ট কৰিব পাৰে তাৰ পাছত আপুনি চাব পাৰিব ইয়াত দিছে ব্ৰাউজাৰত ক্লিক কৰি আপুনি সেইখন আপলোড কৰিব পাৰিব আপোনাৰ মা দেউতাৰ যদি পুৰণি ভোটাৰ লিষ্ট আছে তেন্তে আপুনি ভোটাৰ লিষ্টখন আপলোড কৰিব পাৰিব পাছত আপুনি চাব পাৰিব ইয়াত দিছে ৰেকৰ্ডছ অফ এমপ্লয় প্ৰপাৰ্টি ইফ এনি উইচ অফ টু ডেট ল্যান্ড ৰেভিনিউ পেড ৰেচিপিট দি আছে ইয়াত আপুনি মাটিৰ খাজনাখন আপোনাৰ খাজনা ৰচিদখন আপলোড কৰিব পাৰিব আপোনাৰ মা দেউতাৰ পৰা আপোনাৰ কৰিব পাৰিব বা আপুনি যিকোনো কোনো এটা বস্তু যদি পুৰণি কিনা আছে আপোনাৰ তেন্তে আপুনি সেইখন আপলোড কৰিব পাৰিব সেইখনৰ ৰিচিপ্ট আপুনি আপলোড কৰিব পাৰিব আপুনি স্লাইডত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপুনি প্ৰথম অপচন সিলেক্ট কৰিব তাৰ পাছত দি আছে ব্ৰাউজাৰত ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰিব তাৰ পাছত আপুনি চাব পাৰিব ইয়াত আপুনি সাৰ্টিফাইড কপিখন আপলোড কৰিব লাগিব সাৰ্টিফাইড কপি আপোনাৰ আপলোড কৰিব লাগিব সেইখন লিংক আপোনাৰ ভোটাৰ লিষ্টৰ লগত হ'ব লাগিব ভোটাৰ তালিকাৰ সৈতে লিংক থাকিব লাগিব আপুনি সিলেক্টত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত প্ৰথম অপচন সিলেক্ট কৰিব ব্ৰাউজাৰত ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা ফটো মাৰি আপলোড কৰিব তাৰ পাছত আপুনি চাব পাৰিব ইয়াত দিছে কপি অফ HSLC দি আছে সাৰ্টিফিকেট এডমিট কাৰ্ড আপোনাৰ মেট্ৰিক পাছ সাৰ্টিফিকেট নহলে আপোনাৰ এডমিট কাৰ্ডখন আপুনি আপলোড কৰিব লাগিব আপুনি সিলেক্টত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপুনি এডমিট কাৰ্ড দিব বিচাৰিলে আপুনি প্ৰথম অপচন সিলেক্ট কৰিব আৰু যদি আপুনি মেট্ৰিক পাছ সাৰ্টিফিকেটখন দিব বিচাৰে তেন্তে আপুনি দ্বিতীয় অপচন সিলেক্ট কৰিব তাৰ পাছত আপুনি ব্ৰাউজাৰত ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰিব ইয়াৰ পাছত দি আছে পাছপোৰ্ট সাইজ ফটোগ্ৰাফ আপুনি এখন আপোনাৰ পাছপোৰ্ট সাইজ ফটোগ্ৰাফ আপোনাৰ আপলোড কৰিব লাগিব আপোনাৰ এখন ফটো আপলোড কৰিব লাগিব আপুনি ইয়াত সিলেক্টত ক্লিক কৰিব আপুনি প্ৰথম অপচন সিলেক্ট কৰিব তাৰ পাছত আপুনি ব্ৰাউজাৰত ক্লিক কৰি 1 MB বা 200 MB ভিতৰত আপুনি যদি পিডিএফত আপলোড কৰে তেন্তে আপুনি 1 MB ভিতৰত আপলোড কৰিব আৰু যদি আপুনি জেপিজি বা জেপিইজি পিএনজি আপুনি আপলোড কৰে তেন্তে আপুনি 200 MB ভিতৰত আপোনাৰ পাছপোৰ্ট সাইজ ফটোখন আপলোড কৰিব তাৰ পাছত আপুনি চাব পাৰিব ইয়াত দিছে কপি অফ ইণ্ডিয়ান পাছপোৰ্ট দি আছে আৰু দি আছে সাৰ্টিফাইড কপি এনআৰসি 1951 দি আছে যদি আপোনাৰ এই তিনিখন ডকুমেন্টছ আছে তেন্তে আপুনি এইখিনি আপলোড কৰিব পাৰিব আৰু যদি আপুনি এইখিনি এৰি দিয়ে তেন্তে একো নাই ইয়াত ৰঙা ষ্টিক দিয়া নাই এইখিনি অপচনেল আছে যদি আপোনাৰ হাতত এইখিনি ডকুমেন্টছ থাকে এই তিনিখন তেন্তে আপুনি আপলোড কৰিব আৰু যদি আপোনাৰ হাতত নাই তেন্তে আপোনালোকে এইখন এৰিব পাৰে ইয়াত ৰঙা ষ্টাৰ দিয়া নাই আৰু এইখিনি অপচনেল হয় যদি আপুনি আপলোড কৰিব বিচাৰে তেন্তে কৰিব পাৰে আৰু যদি নকৰে তেন্তে একো নাই তাৰ পাছত আপুনি তলত আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দিছে 7 নেক্সট আপুনি 7 নেক্সটত ক্লিক কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব ইয়াত আপোনাৰ ফৰ্মখনৰ কমপ্লিট প্ৰিভিউ আহিব ইয়াত আপুনি সুন্দৰকৈ চেক কৰি ল'ব কিবা আপুনি ভুল কৰিছে নেকি যদি আপোনাৰ লাগে একেবাৰে শুদ্ধ আছে তেন্তে আপুনি তলত আহিব ইয়াত দিছে এডিট ইয়াত ক্লিক কৰি আকৌ আপুনি শুধৰণি কৰিব পাৰিব আৰু ইয়াত দিছে প্ৰিন্ট যদি আপুনি কোনো কাস্টমাৰৰ বাবে আবেদন কৰি আছে তেন্তে প্ৰিন্টত ক্লিক কৰি এখন কাস্টমাৰৰ হাতত দি দিব তাৰ পাছত দিছে মেক পেমেন্ট আপুনি মেক পেমেন্টত ক্লিক কৰিব ইয়াত আপুনি চাব পাৰিব মাত্ৰ 10 টকা এটা আপুনি পেমেন্ট কৰিব লাগিব আপুনি পেন আউট ক্লিক কৰিব পেন আউট ক্লিক কৰাৰ পাছত আপুনি ৱেট কৰিব ইয়াৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব আপুনি তলত আহিব ইয়াত দিছে সিলেক্ট বেংক ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত ইয়াত আপুনি যিকোনো এখন বেংক আপোনাৰ সিলেক্ট কৰিব পাৰে এখন বেংকত আপুনি পেমেন্ট কৰিব পাছত ইয়াত দিছে এগ্ৰি ইয়াত আপুনি টিক কৰিব এগ্ৰি টিক কৰাৰ পাছত ইয়াত দিছে প্ৰসিড ফৰ পেমেন্ট ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত ইয়াত আপুনি জিআৰ নাম্বাৰটো পাই যাব এই নাম্বাৰৰ জৰিয়তে এইটো পৰ্টেলত আহি আপুনি ষ্টেটাস চেক কৰি আপোনাৰ সাৰ্টিফিকেটখন আপুনি ডাউনলোড কৰিব পাৰিব সেইকাৰণে আপুনি জিআৰ নাম্বাৰটো কপি নোট কৰি ৰাখি ল'ব তাৰ পাছত দিছে ওকে আপুনি ওকেত ক্লিক কৰিব ওকেত ক্লিক কৰাৰ পাছত আপুনি ৱেট কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব আপুনি তলত আহিব এই সৰু বক্সত আপুনি টিক মাৰ্ক কৰিব সৰু বক্সত টিক মাৰ্ক কৰাৰ পাছত আপুনি তলত আহিব ইয়াত দিছে এগ্ৰি আপুনি এগ্ৰিত ক্লিক কৰিব এগ্ৰিত ক্লিক কৰাৰ পাছত আপুনি তলত আহিব এতিয়া আপুনি চাব পাৰিব পে বাই পেমেন্ট গেটৱে দি আছে ইয়াত ক্লিক কৰি আপুনি মাত্ৰ 10 টকা এটা আপোনাৰ মোবাইল ফোনৰ জৰিয়তে আপুনি পেমেন্ট কৰিব লাগিব পেমেন্ট কৰাৰ পাছত আপোনাৰ ফৰ্মখন ফাইনেল সাবমিট হৈ গৈছে আৰু এতিয়া আপোনাৰ পেমেন্টটো সাকসেস হৈ যাব আৰু সাকসেস হোৱাৰ পাছত আপোনাক একো কৰিব নালাগে আপুনি যেটো জিআৰ নাম্বাৰ পাইছিল সেই জিআৰ নাম্বাৰৰ জৰিয়তে আপোনাৰ সাৰ্টিফিকেটখন আপুনি ডাউনলোড কৰিব পাৰিব 15 দিন পাছত আপুনি এইটো পৰ্টেলত আহিব অহাৰ পাছত আপুনি ষ্টেটাস চেক কৰিব আপুনি জিআৰ নাম্বাৰ যেটো পাইছিল সেই জিআৰ নাম্বাৰ জৰিয়তে আপোনালোকে ষ্টেটাস চেক কৰি আপোনাৰ সাৰ্টিফিকেটখন আপুনি 15 দিন পাছত ডাউনলোড কৰিব পাৰিব সো ফ্ৰেন্ডছ আজিৰ এই ভিডিঅ'ত এইখিনি আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে এনেকৈ আপোনালোকে পিআৰসি সাৰ্টিফিকেটৰ বাবে অনলাইন আবেদন কৰিব পাৰিব যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে তেন্তে আপুনি নিশ্চয় মোক কমেন্টত জনাব সো ফ্ৰেন্ডছ আজিৰ এই ভিডিঅ'ত এইখিনি আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে যদি ভিডিঅ'টো ভাল লাগে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব